দশম শ্ৰেণী জীৱবিঞ্জানৰ তৃতীয় অধ্যায় যোন পৰিবহন ও সঞ্চালন এতিয়া যি চিলেক্টেড ইম্পৰ্টাৰণ্ট লং কুৱেশ্যন গুড়িক কণ পৰীক্ষাপাই ৰখি দেখ জলদি জলদি আকি পকেবা বহুত ইম্পৰ্টেণ্ট ভিডিঅ' নক আছে দশম শ্ৰেণীৰ কৌশি পিলা এই ভিডিঅ'টো বিল্কি হাত ছ উচিত নুহে যোন প্ৰশ্নগুৰি মই এই ডিছকচন কৰিবি সেই প্ৰশ্নগুড়িক নিশ্চিত ভাৱে হাপি একজামে পঢ়িব এই প্ৰশ্নগুডিকৰ উত্তৰ কেমি পূৰা চিষ্টমেটিক পইণ্ট ৱাইজ লেখা যায় যদি জানিবলৈ মতে কমেণ্ট কৰ মই ভিডিঅ' কৰি তাৰ উপৰি আৰু এইভাৱ যদি অন্য়প্টৰ পৰাই কুৱেশ্যন চেলে কমেণ্ট কৰ ମଣିଷ ହୃତ୍ପିଣ୍ଡର ଅବସ୍ଥିତି ଓ ବାହ୍ୟ ଗଠନ ବର୍ଣ୍ଣନାକର ଚିତ୍ର ଅନାବଶ୍ୟକ ମଣିଷ ହୃତ୍ପିଣ୍ଡର ଆଭ୍ୟନ୍ତରୀଣ ଗଠନ ବର୍ଣ୍ଣନା କର ଚିତ୍ର ଅନାବଶ୍ୟକ ଉଦ୍ଭିଦରେ କେଉଁ କେଉଁ ତତ୍ତ୍ୱ ଅନୁସାରେ ଜଳର ପରିବହନ ହୁଏ କୈଶିକ ଆକର୍ଷଣ ଓ ମୂଳଜ ଚାପ ଦ୍ୱାରା କିପରି ଜଳର ପରିବହନ ହୁଏ ବୁଝାଅ ସଂଶକ୍ତି ତତ୍ତ୍ୱ ଅନୁସାରେ ଉଦ୍ଭିଦରେ ଜଳର ପରିବହନ କିପରି ସମ୍ଭବ ହୋଇଥାଏ ଲେଖ ଏବିଓ ରକ୍ତବର୍ଗ ଓ ଆର୍ଏଚ୍ ରକ୍ତବର୍ଗ ସମ୍ବନ୍ଧରେ ଲେଖ ଉଚ୍ଛେଦନର ଉପଯୋଗିତାଗୁଡ଼ିକ ଲେଖ ରକ୍ତ ଜମାଟ ବାନ୍ଧିବା ପ୍ରକ୍ରିୟା ବୁଝାଅ ৰক্তচাপায়প কণ জে সুস্থ ব্যক্তি ৰক্তচাপৰীৰ ৰক্ত মনুষ্য হৃৎপিণ্ডৰ বাহ্য গঠন নামাংকিত্ৰন কৰ মনুষ্য হৃৎপিণ্ডৰ আভ্যন্তৰীণ গঠনৰ নামাংকিত চিত্ৰ অংকন কৰীৰ দ্বৈত ৰক্ত সঞ্চালনৰ পথ তীৰচিহ্ন দ্বাৰা চিহ্ন সংশক্তি বলগ্ন বল কয় আবদ্ধ সঞ্চালন দ্বৈত সঞ্চা কণ ফুচফুচ ধমনী আৰু ফুচফুচ শিৰা অধনী শিৰা পৃথক কিপৰি হাইপৰটেনশন কণ কণ ক্ষতি হেৰি ৰক্ত জমাট বান্ধে নাই কাহি মানোমিটৰ স্পিগ্ম মানোমিটৰ পাৰ্থক্য